बंधु अकल बीइंग ए स्टूडेंट इन आसामी चेनेल मैं अपना सकुक स्वागत जानसो आज भिडिओ इनडेफिनिट प्रोनाउन सम्पर्क अध्ययन करूँ गए आकसन पलम नक आज भिडिओ आरम्भ करूँ। इनडेफिनिट प्रोनाउन इन प्लस डेफिनिट इक्वल टू इनडेफिनिट। डेफिनिट माना निर्दिष्ट और ये डेफिनिटर आगत जैसे इन लगे यार अर्थ अनिर्दिष्ट अर्थात इने इत प्रेफिक्स हिसाब से काम कर जदि शब्दर आगत आम एने किसान शब्द व्यवहार करूँ जीवन शब्द तो अर्थ सलनी कर दिए अर्थात डेफिनिट माना निर्दिष्ट डेफिनेटर आगत इन लगे दियारे हो गए अनिर्दिष्ट अर्थात इ डेफिनेटर मिनिंग अर्थ सलनी कर दी और इक कि क्या है प्रेफिक्स क्या है अर्थात इन तो इतना कि हिसाब से काम कर प्रेफिक्स हिसाब से काम कर डेफिनेटर मिनिंग अर्थ सलनी हो गई क्या इनडेफिनिट माने अनिर्दिष्ट। इतना प्रोनाउन माने आम इतिम्य पढ़ी आई इन्स्टेड अफ नाउन नाउनर सलनी नाउनर परवर्तन अर्थात इनडेफिनेट इनडेफिनिट प्रोनाउन अनिर्दिष्ट सर्वनामे कि बुझा अनिर्दिष्ट नाम बुझा अनिर्दिष्ट सर्वनाम अनिर्दिष्ट सर्वनाम इनडेफिनिट प्रोनाउने अनिर्दिष्ट अनिर्दिष्ट नाम कि नाम व्यक्ति ठाई बा वस्तु अनिर्दिष्ट नाम बुझा ठीक है अनिर्दिष्ट सर्वनामे इनडेफिनिट प्रोनाउने अनिर्दिष्ट नाम व्यक्ति ठाई बा वस्तुर नाम बुझा ठीक है अनिर्दिष्ट स्पेसिफिक नहय इट डजंट इंडिकेट सर्टेन नेम और डेफिनिट नेम और प्लेस पार्सन और थिंग इतना मैं लिखी इट इंडिकेट्स अनसर्टेन नेम अफ प्लेस पार्सन और थिंग अनसर्टेन माना अनिर्दिष्ट इ कि इंडिकेट कर अनसर्टेन अनिर्दिष्ट नेम कार नाम नेम अफ प्लेस ठाईर नाम नेम अफ पार्सन व्यक्ति नाम नेम अफ थिंग बस्तुर नाम ठीक है इतना बहुत इनडेफिनिट प्रोनाउन आस तार भर आम कईटाम भिडिओं आलोचना कर कि आलोचना करम आम अल बोथ इच फ्यू एवरी ओवान नान ये आम आलोचना करडिओ एस अल तो कि इनडेफिनिट प्रोनाउन अल बी कलो तक निर्दिष्ट व्यक्ति नाम बुझा नहय निर्दिष्ट व्यक्तिर कथा क्या नल मानने सको गति केल तो कि हम इनडेफिनिट प्रोनाउन ठीक है बट बट बी कभय বা দুজন গতিকে বট বুলি কোৱাৰ লগে লগে কোনোবা নিৰ্দিষ্ট ব্যক্তিৰ কথা কোৱা হোৱা নাই ঠিক আছে ইটস বুলি কোৱাৰ লগে প্ৰত্যেক তাত কোনোবা এজন নিৰ্দিষ্ট কথা কোৱা হোৱা নাই ঠিক আছে ফিউ বুলি কোৱাৰ লগে লগে নিৰ্দিষ্ট কোনো ব্যক্তি বা বস্তুৰ কথা কোৱা নহয় এভৰিওয়ান বুলি কোৱাৰ লগে লগে কোনো নিৰ্দিষ্ট কথা কোৱা নহয় ঠিক আছে নান বুলি কোৱাৰ লগে লগে কোনো নিৰ্দিষ্ট কথা কোৱা নহয় আমি যদিও বহুত ইনডেফিনিট প্ৰনাউন আছে আমি এই ভিডিঅটোত অল সম্পৰ্কেহে অধ্যয়ন কৰিম ঠিক আছে অল মানে হৈছে সকলো और अलक सिंगुलर और प्लुरल दोधरणे व्यवहार कर अलक आम सिंगुलर हिसाब से व्यवहार करूँ प्लुरल हिसाब से व्यवहार करूँ और द्वित इट इंडिकेट्स द कम्प्लीट नम्बर एज ए ग्रुप एट ग्रुप हिसाब से कम्प्लीट नम्बर गोटेखिन बुझा एट ग्रुपर प्रतिजनक एक लगे बुझा हमें ठीक है दौरी लैस इने के पाँच जन स्टूडेंट आसे दौरी लैस पाँच जन स्टूडेंट आसे हाँ पाँच जन स्टूडेंट आसे यू पाँच जन स्टूडेंटर ग्रुप इत अल जो व्यवहार करूँ अले कि बुझा ये गोटे पाँचजनक बुझा एक कि इंडिविजुअल नुबुझा इजन एजन इजन एजन इजन एजन एने नुबुझा इंडिविजुअल नुबुझा गोटेक एक ग्रुप हिसाब से बुझा अल सको ठीक है इतना आम एग्जाम्पल चल बुझे जत्न करल स्टूडेंट्स आर गोयिंग टू दि एक्जिबिशन All students are going to the exhibition. সকলো স্টুডেন্টে এক্সিবিশনলৈ গৈ আছে ইয়াত যদি চাই students plural noun যেহেতু অল প্লুৰেল হিচাপে ব্যৱহাৰ হৈছে সেইকাৰণে students plural noun আহিছে আৰু লগে লগে verb plural verb
প্লুৰেল ভাৰ্ব ব্যৱহাৰ হৈছে গোয়িং টু দি এক্সিবিশ্যন অল ষ্টুডেণ্টছ আৰ গোয়িং টু দি এক্সিবিশ্যন ইয়াত ষ্টুডেণ্ট যদি ধৰি লৈছোঁ মই 50 ষ্টুডেণ্ট আছিল ধৰি লৈছোঁ 50 ষ্টুডেণ্ট আছিল আৰু 50 ষ্টুডেণ্টৰ 50 ক'লৈ গৈ আছে এক্সিবিশ্যনলৈ গৈ আছে আৰু ইয়াত 50 একেলগে এটা গ্ৰুপ হিচাপে বুজোৱা হৈছে ইয়াত ইণ্ডিভিজুৱেলি এজন এজনকৈ বুজোৱা হোৱা নাই অল ষ্টুডেণ্টছ সকলো 50 একত এটা গ্ৰুপত বুজোৱা হৈছে ঠিক একেদৰে অল মাই কলিগছ আৰ ৱৰ্কিং ফ্ৰম হোম ঠিক একেদৰে ইয়াতো অলটো প্লুৰেল হিচাপে ব্যৱহাৰ হৈছে যাৰ বাবে মাইটো পজিটিভ এডজেক্টিভ আমি পঢ়িছোঁ অলৰেডি মোৰ মাই মোৰ কলিগছ কলিগছটো প্লুৰেল নাউন ঠিক আছে সেইকাৰণে ভাৰ্ব ব্যৱহাৰ হৈছে প্লুৰেল ভাৰ্ব আৰ ৱৰ্কিং ফ্ৰম হোম অল মাই কলিগছ আৰ ৱৰ্কিং ফ্ৰম হোম মোৰ সকলো কলিগছে ঘৰৰ পৰা কাম কৰি আছে মোৰ সকলো সহকৰ্মীয়ে ঘৰৰ পৰা কাম কৰি আছে গতিকে ইয়াত অলটো প্লুৰেল হিচাপে ব্যৱহাৰ হোৱাৰ বাবে প্লুৰেল নাউন আমি ব্যৱহাৰ কৰিছোঁ আৰু তাত প্লুৰেল ভাৰ্ব আৰ ধৰি লৈছোঁ এইখিনি আপোনালোকে বুজি পাইছে এতিয়া মই কৈছোঁ যে প্লুৰেল হিচাপে ব্যৱহাৰ হ'ব ছিংগুলাৰ হিচাপে ব্যৱহাৰ হ'ব কি ক্ষেত্ৰত ছিংগুলাৰ হিচাপে ব্যৱহাৰ হ'ব চাব ইয়াত ছিংগুলাৰ হিচাপে ব্যৱহাৰ হৈছে আল ইজ ৱেল অল ইজ ৱেল ইয়াত ইজটো ছিংগুলাৰ ভাৰ্ব গতিকে অলটো ছিংগুলাৰ হিচাপে ব্যৱহাৰ হৈছে কাৰণে ইয়াত ভাৰ্ব আমি ব্যৱহাৰ কৰিছোঁ ছিংগুলাৰ ভাৰ্ব যিহেতু অলটো ছিংগুলাৰ হিচাপে ব্যৱহাৰ হৈছে সেইকাৰণে ভাৰ্বটো আহিছে ছিংগুলাৰ ভাৰ্ব অল ইজ ৱেল এতিয়া ইয়াত কি বুজাইছে অল ইজ ৱেল মিনছ এভৰিথিং ইজ ৱেল ইয়াত এভৰিথিং বুজাইছে অল ইজ ৱেল মানে এভৰিথিং ইজ ৱেল ঠিক আছে এভৰিথিং বুজাইছে এভৰিথিং বুজাইছে এনেদৰে যদি এভৰিথিং বুজায় এভৰিথিং বুজালে অলটো কি হ'ব ছিংগুলাৰ হ'ব অলটো ছিংগুলাৰ হ'ব এভৰিথিং বুজালে অলটো ছিংগুলাৰ হ'ব সেইকাৰণে অল ইজ ৱেল অলটো ছিংগুলাৰ ভাৰ্ব ব্যৱহাৰ হৈছে ছিংগুলাৰ ভাৰ্ব ইজ ঠিক আছে কিন্তু ওপৰৰ বাক্যকেইটাত অল মাই কলিগছ আৰ ৱৰ্কিং ফ্ৰম হোম এণ্ড অল ষ্টুডেণ্টছ আৰ গোয়িং টু দি এক্সিবিশ্যন ইয়াত অলটো প্লুৰেল হিচাপে ব্যৱহাৰ হৈছে সেইকাৰণে প্লুৰেল নাউন পাইছোঁ আৰু ব্যৱহাৰ কৰিছোঁ প্লুৰেল ভাৰ্ব কিন্তু ইয়াত কি বুজাইছে এভৰি পাৰ্চন ইয়াত বুজাইছিল এভৰিথিং ইয়াত বুজাইছে এভৰি পাৰ্চন অল ষ্টুডেণ্টছ মিনছ এভৰি ষ্টুডেণ্টছ অল মাই কলিগছ মিনছ এভৰি কলিগছ ঠিক আছে ইয়াত এভৰি পাৰ্চন বুজালে অল প্লুৰেল হ'ব ঠিক আছে এভৰিথিং পাৰ্চন বুজালে অল প্লুৰেল হ'ব অল প্লুৰেল হ'ব এতিয়া কি ক্ষেত্ৰত অল প্লুৰেল কি ক্ষেত্ৰত অল ছিংগুলাৰ হ'ব আমি বুজি পালোঁ আকৌ এবাৰ কৈছোঁ অলটো ছিংগুলাৰ প্লুৰেল দুই ধৰণে ব্যৱহাৰ হ'ব অলে কি বুজাব কমপ্লিট নাম্বাৰ এজ এ গ্ৰুপ এটা গ্ৰুপ হিচাপে বুজাব অৰ্থাৎ এটা গ্ৰুপত যদি 10 আছে 10 একেলগে বুজাব এজন এজনকৈ নহয় নিশ্চয় বুজি পাইছে এতিয়া অল আৰু হ'ল এই দুয়োটা একে যেন লাগে যিহেতু অল আহিছে হ'ল যদিও ইনডেফিনিট প্ৰনাউন নহয় বা প্ৰনাউন নহয় হ'লটো আমি একেলগে পঢ়িলোঁ হ'ল হ'লটো এডজেক্টিভ হিচাপে ব্যৱহাৰ হয় এডভাৰ্ব হিচাপে ব্যৱহাৰ হয় হ'ল হ'লেও কি বুজায় কমপ্লিট হ'লেও কমপ্লিট বুজায় কমপ্লিট বুজাব বা সকলো বুজাব মিনিংটো একে থাকিব কিন্তু অল আৰু হ'লৰ মাজত ডিফাৰেঞ্চটো চাব যেতিয়া মই কৈছোঁ অল কাউণ্ট্ৰি অল কাউণ্ট্ৰি আৰু হ'ল কাউণ্ট্ৰি ইয়াত যদি চাই অল কাউণ্ট্ৰি বুলি কোৱাতে সকলো দেশ ধৰি লৈছোঁ মই 10 দেশৰ কথা কৈছোঁ অল কাউণ্ট্ৰি বুলি কোৱাৰ লগে লগে সেই 10 কথা কৈছোঁ কমপ্লিট সেই 10 একেলগে কৈছোঁ কিন্তু হ'ল কাউণ্ট্ৰি বুলি কোৱাৰ লগে লগে মই এখনৰ কথা কৈছোঁ এখনৰ গোটেইখনক কৈছোঁ হা ধৰি লওক মই কৈছোঁ গোটেই কাউণ্ট্ৰিত গোটেই দেশতে বিশ্বৰ গোটেই দেশতে কৰোণা ভাইৰাছৰ আতংক চলি আছে মানে অল কাউণ্ট্ৰি কৈছোঁ যেতিয়া মই আমাৰ দেশৰ কথা ক'বলৈ যাম ভাৰতবৰ্ষৰ কথা কৈছোঁ যে আমাৰ দেশখনত আমাৰ গোটেই দেশখনত মানে কি হৈছে কৰোণাৰ আতংক চলি আছে মই তাত কি ক'ম হ'ল কাউণ্ট্ৰি অৰ্থাৎ আমাৰ দেশখনৰ গোটেইখিনিকে আমি সামৰি লৈছোঁ ধৰক অন্য এটা এক্সাম্পল চাওঁ 5টা অৰেঞ্জ আছে 5টা অৰেঞ্জৰ আপুনি 5টা খাই পেলালে
পাঁচটা অরেঞ্জৰ আপুনি পাছতে খাইছে, ঠিক আছে? এই ক্ষেত্ৰত আমি আপুনি কি ব্যৱহাৰ কৰিব, অল মেংগোজ। কিন্তু হোল মেংগোজ বুলি ক'লে আপুনি হোল যদি কয় তেতিয়াহ'লে আপুনি এটাৰ গোটেইটো খাইছে, ধৰি লৈছোঁ এটা মেংগো আছে এই গোটেইটো আপুনি খাইছে, এই ক্ষেত্ৰত হোল মেংগো, ঠিক আছে? নিশ্চয় ডিফাৰেঞ্চটো বুজি পাইছে। অলে কি বুজাব, সকলো, আৰু হোলে কি বুজাব, এটাৰ গোটেইখিনি, এটা নাউনৰ গোটেইখিনি। ধন্যবাদ জনাইছোঁ, আজি এইখিনি আজিৰ ভিডিঅ'টোত অল আৰু হোলৰ মাজত পাৰ্থক্য আমি জানিলোঁ আৰু অল সম্পৰ্কে অধ্যয়ন কৰিলোঁ। আগৰ ভিডিঅ'বিলাকত আৰু আমি ইনডেফিনিট প্ৰনাউনবিলাক লৈ আহিম, ডিফাৰেঞ্চবিলাক চাম, গতিকে চাই থাকিব মোৰ ভিডিঅ'বিলাক, চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, লাইক কৰিব, বেল আইকনটো দবাই থ'ব। ধন্যবাদ।